রাষ্ট্রীয় প্রেক্ষাপটত জিলিকি উঠা কাজিরঙার দুগৰাকী কাৰাটে খেলুৱৈ নাম বর্ণালী ডেকা আৰু সুস্মিতা ওৰাং। ইতিমধ্যে রাষ্ট্রীয় প্রেক্ষাপটত আজৰি আনিবলৈ সক্ষম হৈছে সোণৰ পদক। কিন্তু দুয়োগৰাকী কাৰাটে খেলুৱৈৰ এতিয়া অসহায় অৱস্থা। বাধাৰ প্ৰাচীৰ হৈ থিয় দিছে দৰিদ্ৰতাই। অফুৰন্ত সাহস আৰু মনোবলেৰে কাজিৰঙাৰ গেলেকীৰ ৰাজহুৱা খেলপথাৰত এইদৰে অনুশীলনত ব্যস্ত হৈ আছে বৰ্ণালী ডেকা আৰু সুস্মিতা ওৰাং। দিল্লী ঝাৰখণ্ডত অনুষ্ঠিত কাৰাটে ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ইতিমধ্যে দুয়োগৰাকী খেলুৱৈয়ে অসমৰ হৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। কাৰাটেৰ জৰিয়তে নিজকে প্ৰতিষ্ঠিত কৰিব বিচৰা দুয়োগৰাকী খেলুৱৈয়ে আজৰি আনিবলৈ সক্ষম হৈছে সোণৰ পদকো। কিন্তু এই দুয়োগৰাকী খেলুৱৈ অনুশীলনত এতিয়া বাধাৰ কাৰণ হৈ পৰিছে আৰ্থিক দৰিদ্ৰতা। নাই ষ্টেডিয়াম, নাই ক্ৰীড়া সংস্থাৰ কোনো ধৰণৰ গুৰুত্ব। এফালে যদি লাভলীনা, হিমা, যমুনাৰ দৰে খেলুৱৈক পাই ৰাজ্যবাসীয়ে গৌৰৱ কৰিছে, আনফালে আকৌ কলিতে মৰহিছে বৰ্ণালী আৰু সুস্মিতাৰ দৰে প্ৰতিভাৱান খেলুৱৈৰ সপোন। প্ৰশ্ন হয়, চৰকাৰ তথা সংশ্লিষ্ট বিভাগৰ চকুত পৰিবনে বৰ্ণালী আৰু সুস্মিতাৰ দৰে খেলুৱৈ? লাভ কৰিবনে এইসকল খেলুৱৈয়ে উপযুক্ত সা সুবিধা? সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কাজিৰঙাৰ পৰা কিষাণ ছেত্ৰী ৰিপৰ্ট, টাইম এইট। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি উঠা কাজিৰঙাৰ দুগৰাকী কাৰাটে খেলুৱৈ নাম বৰ্ণালী ডেকা আৰু সুস্মিতা ওৰাং। ইতিমধ্যে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আজৰি আনিবলৈ সক্ষম হৈছে সোণৰ পদক। কিন্তু দুয়োগৰাকী কাৰাটে খেলুৱৈৰ এতিয়া অসহায় অৱস্থা। বাধাৰ প্ৰাচীৰ হৈ থিয় দিছে দৰিদ্ৰতাই। অফুৰন্ত সাহস আৰু মনোবলেৰে কাজিৰঙাৰ গেলেকীৰ ৰাজহুৱা খেলপথাৰত এইদৰে অনুশীলনত ব্যস্ত হৈ আছে বৰ্ণালী ডেকা আৰু সুস্মিতা ওৰাং। দিল্লী ঝাৰখণ্ডত অনুষ্ঠিত কাৰাটে ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ইতিমধ্যে দুয়োগৰাকী খেলুৱৈয়ে অসমৰ হৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। কাৰাটেৰ জৰিয়তে নিজকে প্ৰতিষ্ঠিত কৰিব বিচৰা দুয়োগৰাকী খেলুৱৈয়ে আজৰি আনিবলৈ সক্ষম হৈছে সোণৰ পদকো। কিন্তু এই দুয়োগৰাকী খেলুৱৈ অনুশীলনত এতিয়া বাধাৰ কাৰণ হৈ পৰিছে আৰ্থিক দৰিদ্ৰতা। নাই ষ্টেডিয়াম, নাই ক্ৰীড়া সংস্থাৰ কোনো ধৰণৰ গুৰুত্ব। এফালে যদি লাভলীনা, হিমা, যমুনাৰ দৰে খেলুৱৈক পাই ৰাজ্যবাসীয়ে গৌৰৱ কৰিছে, আনফালে আকৌ কলিতে মৰহিছে বৰ্ণালী আৰু সুস্মিতাৰ দৰে প্ৰতিভাৱান খেলুৱৈৰ সপোন। প্ৰশ্ন হয়, চৰকাৰ তথা সংশ্লিষ্ট বিভাগৰ চকুত পৰিবনে বৰ্ণালী আৰু সুস্মিতাৰ দৰে খেলুৱৈ? লাভ কৰিবনে এইসকল খেলুৱৈয়ে উপযুক্ত সা সুবিধা? সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কাজিৰঙাৰ পৰা কিষাণ ছেত্ৰী ৰিপৰ্ট, টাইম এইট।